কটন বিশ্ববিদ্যালয়ৰ মাটি ব্যক্তিগত গোষ্ঠীক ৰাজহ সংগ্ৰহৰ অজুহাতত প্ৰদান কৰা এটা পৰিকল্পনা হোৱা বুলি বাতৰি ওলাইছে। কটন বিশ্ববিদ্যালয় কৰ্তৃপক্ষই ৰাজহ সংগ্ৰহৰ অজুহাতত কটন বিশ্ববিদ্যালয়ৰ মাটি ব্যক্তিগত গোষ্ঠীক বাহিৰৰ গোষ্ঠীক দিবলৈ পৰিকল্পনা কৰিছে আৰু এই পৰিকল্পনাক আমি স্পষ্টভাৱে বিৰোধিতা কৰিছোঁ। আৰু ঐতিহ্যমণ্ডিত কটন বিশ্ববিদ্যালয় আৰু কটন বিশ্ববিদ্যালয়ৰ মাটি ৰাজহ সংগ্ৰহৰ অজুহাতত বাহিৰৰ গোষ্ঠীক দিয়াৰ পৰিকল্পনা, এইটো এটা ভয়ানক এটা লক্ষণ। তাৰমানে এডৌ দুডৌ লোটানীয় চেৱনিকে, আজি কটন বিশ্ববিদ্যালয়, কালি আন আন বিশ্ববিদ্যালয়, কাৰণ কেইবাখনো মহাবিদ্যালয় বিশ্ববিদ্যালয় উন্নীত কৰা হৈছে, বা ইয়াৰ পিছত গুৱাহাটী বিশ্ববিদ্যালয়, ডিব্ৰুগড় বিশ্ববিদ্যালয়ো নেকি, এইটো ৰাইজৰ প্ৰশ্ন। কাৰণ এইবোৰ ৰাজহুৱা অনুষ্ঠান আৰু এনে অনুষ্ঠানৰ মাটি বাহিৰা গোষ্ঠীক ৰাজহ সংগ্ৰহৰ অজুহাতত দিয়াৰ অৰ্থটো কি? গতিকে কটন বিশ্ববিদ্যালয় কৰ্তৃপক্ষই গ্ৰহণ কৰা এই পৰিকল্পনা আমি বিৰোধিতা কৰিছোঁ। এই পৰিকল্পনা বাতিল কৰিবলৈ বিশ্ববিদ্যালয় কৰ্তৃপক্ষক আমি দাবী জনাইছোঁ। আৰু একে সময়তে এইটো কথাও ঠিক যে তাৰমানে কটন বিশ্ববিদ্যালয় চলিবলৈ টকা নাই নেকি, ৰাজ্যিক বিশ্ববিদ্যালয় পৰিচালনা কৰিবলৈ অসম চৰকাৰে বিশ্ববিদ্যালয়সমূহত প্ৰয়োজনীয় টকা দিয়া নাই। ঐতিহ্যমণ্ডিত কটন বিশ্ববিদ্যালয় চলিবলৈ যদি টকাৰ অভাৱ হৈছে, তেতিয়াহ'লে ৰাজ্য চৰকাৰে ৰাজ্যিক বিশ্ববিদ্যালয় চলাবলৈ কোনো পৰিকল্পনা নাই নেকি? পৰিকল্পনা নাই। আৰু সেইকাৰণে অসম চৰকাৰে কটন বিশ্ববিদ্যালয় পৰিচালনা কৰিবলৈ যিমান টকাৰ প্ৰয়োজন সিমান টকা দিয়ক, গুৱাহাটী বিশ্ববিদ্যালয়, ডিব্ৰুগড় বিশ্ববিদ্যালয়কে ধৰি সকলো ৰাজ্যিক বিশ্ববিদ্যালয় পৰিচালনা কৰিবলৈ যিমান টকাৰ প্ৰয়োজন সিমান টকা দি বিশ্ববিদ্যালয়সমূহক গতিশীল কৰিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰি দেখুৱাওক। কাৰণ টকাৰ অভাৱত বিশ্ববিদ্যালয়ে মাটি বাহিৰৰ গোষ্ঠীক দিব, এই কথা কেতিয়াও গ্ৰহণযোগ্য হ'ব নোৱাৰে। চৰকাৰে বিশ্ববিদ্যালয়সমূহ পৰিচালনা কৰিবলৈ তাৰমানে ৰাজহ দিয়া নাই, টকা দিয়া নাই, এই কথা প্ৰমাণিত হৈছে। কটন বিশ্ববিদ্যালয়ৰ মাটি ব্যক্তিগত গোষ্ঠীক ৰাজহ সংগ্ৰহৰ অজুহাতত প্ৰদান কৰা এটা পৰিকল্পনা হোৱা বুলি বাতৰি ওলাইছে। কটন বিশ্ববিদ্যালয় কৰ্তৃপক্ষই ৰাজহ সংগ্ৰহৰ অজুহাতত কটন বিশ্ববিদ্যালয়ৰ মাটি ব্যক্তিগত গোষ্ঠীক বাহিৰৰ গোষ্ঠীক দিবলৈ পৰিকল্পনা কৰিছে আৰু এই পৰিকল্পনাক আমি স্পষ্টভাৱে বিৰোধিতা কৰিছোঁ। আৰু ঐতিহ্যমণ্ডিত কটন বিশ্ববিদ্যালয় আৰু কটন বিশ্ববিদ্যালয়ৰ মাটি ৰাজহ সংগ্ৰহৰ অজুহাতত বাহিৰৰ গোষ্ঠীক দিয়াৰ পৰিকল্পনা, এইটো এটা ভয়ানক এটা লক্ষণ। তাৰমানে এডৌ দুডৌ লোটানীয় চেৱনিকে, আজি কটন বিশ্ববিদ্যালয়, কালি আন আন বিশ্ববিদ্যালয়, কাৰণ কেইবাখনো মহাবিদ্যালয় বিশ্ববিদ্যালয় উন্নীত কৰা হৈছে, বা ইয়াৰ পিছত গুৱাহাটী বিশ্ববিদ্যালয়, ডিব্ৰুগড় বিশ্ববিদ্যালয়ো নেকি, এইটো ৰাইজৰ প্ৰশ্ন। কাৰণ এইবোৰ ৰাজহুৱা অনুষ্ঠান আৰু এনে অনুষ্ঠানৰ মাটি বাহিৰা গোষ্ঠীক ৰাজহ সংগ্ৰহৰ অজুহাতত দিয়াৰ অৰ্থটো কি? গতিকে কটন বিশ্ববিদ্যালয় কৰ্তৃপক্ষই গ্ৰহণ কৰা এই পৰিকল্পনা আমি বিৰোধিতা কৰিছোঁ। এই পৰিকল্পনা বাতিল কৰিবলৈ বিশ্ববিদ্যালয় কৰ্তৃপক্ষক আমি দাবী জনাইছোঁ। আৰু একে সময়তে এইটো কথাও ঠিক যে তাৰমানে কটন বিশ্ববিদ্যালয় চলিবলৈ টকা নাই নেকি, ৰাজ্যিক বিশ্ববিদ্যালয় পৰিচালনা কৰিবলৈ অসম চৰকাৰে বিশ্ববিদ্যালয়সমূহত প্ৰয়োজনীয় টকা দিয়া নাই। ঐতিহ্যমণ্ডিত কটন বিশ্ববিদ্যালয় চলিবলৈ যদি টকাৰ অভাৱ হৈছে, তেতিয়াহ'লে ৰাজ্য চৰকাৰে ৰাজ্যিক বিশ্ববিদ্যালয় চলাবলৈ কোনো পৰিকল্পনা নাই নেকি? পৰিকল্পনা নাই। আৰু সেইকাৰণে অসম চৰকাৰে কটন বিশ্ববিদ্যালয় পৰিচালনা কৰিবলৈ যিমান টকাৰ প্ৰয়োজন সিমান টকা দিয়ক, গুৱাহাটী বিশ্ববিদ্যালয়, ডিব্ৰুগড় বিশ্ববিদ্যালয়কে ধৰি সকলো ৰাজ্যিক বিশ্ববিদ্যালয় পৰিচালনা কৰিবলৈ যিমান টকাৰ প্ৰয়োজন সিমান টকা দি বিশ্ববিদ্যালয়সমূহক গতিশীল কৰিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰি দেখুৱাওক। কাৰণ টকাৰ অভাৱত বিশ্ববিদ্যালয়ে মাটি বাহিৰৰ গোষ্ঠীক দিব, এই কথা কেতিয়াও গ্ৰহণযোগ্য হ'ব নোৱাৰে। চৰকাৰে বিশ্ববিদ্যালয়সমূহ পৰিচালনা কৰিবলৈ তাৰমানে ৰাজহ দিয়া নাই, টকা দিয়া নাই, এই কথা প্ৰমাণিত হৈছে।